আচলতে বিশ্ব স্বীকৃতিলৈ মাজত মাত্ৰ কেইটিমান খন ব্যাকি আৰু ইতিমধ্যে আমি যদি কওঁ চৰাইদেউবাসী আজিৰ তাৰিখত উৎফুল্লিত হৈ পৰিছে। তেওঁলোকে চৰাইদেউবাসী ইতিমধ্যে চৰাইদেউ মৈদামৰ যি বিশ্ব স্বীকৃতি আচলতে বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ যিদৰে স্বীকৃতি লৈ আগবাঢ়িছে আৰু কেইটামান খন আৰু এই কেইটামান খনৰ মাজত ইতিমধ্যে চৰাইদেউবাসী যথেষ্ট উৎফুল্লিত হৈছে। আৰু মই সামগ্ৰী পৰিৱেশ চৰাইদেউৰ সামগ্ৰী পৰিৱেশ দেখুৱাবলৈ ভিডিঅ' জানিছোঁ, অনুৰোধ জনাইছোঁ। চৰাইদেউ মৈদাম ক্ষেত্ৰ কেইটামান খনৰ পাছতে আচলতে বিশ্ব ঐতিহ্য ক্ষেত্ৰ ৰূপে ইউনেস্কোৱে ঘোষণা কৰিব আৰু ঘোষণা কৰাৰ প্ৰাক মুহূৰ্তত আচলতে ইতিমধ্যে চৰাইদেউ উখল মাখল হৈ পৰিছে বুলি ক'ব লাগিব। বিভিন্ন দল সংগঠন উপস্থিত হৈছে, বিভিন্ন দল সংগঠনে ইতিমধ্যে পূজা অৰ্চনা কৰিছে চৰাইদেউ যাতে সুকুলমে আচলতে বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ পৰ্যবেক্ষিত হয় বা সুকুলমে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে ঘোষণা কৰিব পাৰি তেনে এটা কামনা কৰি ইতিমধ্যে বিভিন্ন দল সংগঠনে পুৱাৰে পৰা পূজা অৰ্চনা কৰিছে। আৰু আমি সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ আৰু পোনে পোনে আচলতে চৰাইদেউবাসী কিছু অনুভৱ জানিবলৈ আমি কিছু ব্যক্তি উপস্থিত আছে, কিছু নেতৃত্ব উপস্থিত আছে, তাৰ পৰা নেতৃত্ব উপস্থিত আছে, তেখেতসকলৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। মই পোনে পোনে আপোনাক স্বাগতম জনাইছোঁ। আৰু যিহেতু নেকি বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে ঘোষণা হ'বলৈ আচলতে চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে ঘোষণা কৰিবলৈ মাত্ৰ কেইটামানখন বাকী আৰু তাৰ প্ৰাগমুহূৰ্তত আচলতে যথেষ্ট উৎফুল্লিত চৰাইদেউবাসী কি ক'ব? আমি যথেষ্ট আনন্দিত হৈছোঁ আৰু ক'বলৈ গ'লে কালিৰ যিটো দিন 26 জুলাই 2024 এটি ঐতিহাসিক ক্ষণ হিচাপে আচলতে ইতিহাসত লিখা থাকিব সদায়। কাৰণ বহু বছৰীয়া এটা দাবী, বিভিন্ন দল সংগঠন অনুষ্ঠান প্ৰতিষ্ঠান চৰাইদেউবাসী ৰাইজ সকলোৰে এটাই দাবী আছিল যে চৰাইদেউ মৈদাম ক্ষেত্ৰক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰক। আৰু ইমান বছৰীয়া এটা দাবী কালিলৈ পূৰ্ণ হ'বলৈ গৈ আছে, গতিকে চৰাইদেউবাসী হিচাপে আমি যথেষ্ট আনন্দিত উৎফুল্লিত হৈ পৰিছোঁ। আৰু আমি টাই অসম যৌ পৰিষদৰ পৰা আমি আছাম আৰ্কলজি চেণ্ট্ৰেল আৰ্কলজি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, প্ৰতিটো দল সংগঠনক ধন্যবাদ জ্ঞাপন কৰিছোঁ, প্ৰতিজন ৰাইজক আচলতে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকৰ আচলতে এই অংশীদাৰ হোৱাৰ কাৰণে, এই অনুষ্ঠানৰ অংশীদাৰ হোৱাৰ কাৰণে, তেওঁলোকৰ দাবী দাবাৰ আজি কাৰণে আজি এইটো এটা অনুষ্ঠান পূৰ্ণতা পাইছে। লগতে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ ভাৰত চৰকাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক, তেখেতেও এই ক্ষেত্ৰত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিল। আৰু এটা আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ গোটেই আন্তঃগাঁথনি উন্নয়নৰ ক্ষেত্ৰত অসম চৰকাৰে ইয়াত গুৰুত্বপূৰ্ণ ভূমিকা লৈছে, তেখেতসকলকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আশা কৰিছোঁ এই অনুষ্ঠানটো, এই বিশ্ব ঐতিহ্য ঘোষণা কৰাৰ কালিৰ পাছতেই ইয়াত আন্তঃগাঁথনি যাতে সুন্দৰভাৱে তেওঁলোকে ৰূপায়ণ কৰে, অসম চৰকাৰে ভাৰত চৰকাৰে যাতে বিদেশী দেখি সকলো পৰ্যটক আহি যাতে এই সুন্দৰ যাতে পৰিৱেশটো তেওঁলোকে উপভোগ কৰা পৰিৱেশ, আৰু এই বিশ্ব ঐতিহ্য ক্ষেত্ৰ চৰাইদেউ যে হ'বলৈ গৈ আছে এয়াই আচলতে যথেষ্ট এটা ডাঙৰ আচলতে ঘোষণা কালি। কাৰণ আৰু এই ক্ষেত্ৰত আজি আমি আহিছোঁ তাইপাৰ আমি কেন্দ্ৰীয় নেতৃত্ব লগতে আমাৰ জিলা সমিতি, এই ক্ষেত্ৰত আমি আমাৰ চাকি বন্তি জ্বলাই গোটেই অনুষ্ঠানটো সেৱা কৰিবলৈ আমি উপস্থিত হৈছোঁ ইয়াত। ধন্যবাদ। হয় আচলতে এয়া আছিল তেওঁলোকৰ মন্তব্য, আচলতে উপৰিপুৰুষত তেওঁলোকে আশীষ গ্ৰহণ কৰিব বিচাৰিছে। আৰু যিহেতু নেকি এটা কথা ক'ব লাগিব যে চাউলুং চুকাফাৰ সপোনৰ ৰাজধানী, যে এসময়ৰ যি স্থায়ী ৰাজধানী চৰাইদেউ, আৰু চৰাইদেউ এতিয়া শেহতীয়াকৈ আহোম ৰাজত্বৰ শৌৰ্য বীৰ্যৰ প্ৰতীক, আচলতে চৰাইদেউ মৈদামস্থলী বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ ৰূপান্তৰ হ'বলৈ গৈ আছে। আৰু মাজত কেইটিমানখন বাকী, ইতিমধ্যে সকলো যদি ঠিকে থাকে থাকে ইউনেস্কোৱে ইতিমধ্যে কাইলৈ দিনটোত আচলতে সন্ধিয়া 6 বজাৰ পৰা 8 বজাৰ ভিতৰত যিকোনো মুহূৰ্তত আচলতে চৰাইদেউ যে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে তেওঁলোকে ঘোষণা কৰিব পাৰে এনে এটা পৰিৱেশ আহিছে। আৰু সকলো যদি ঠিকে থাকে থাকে সকলো ক্ষেত্ৰত আচলতে কাইলৈ দিনটোত আচলতে কাইলৈ সন্ধিয়া আচলতে চৰাইদেউবাসীয়ে বিশেষভাৱে তেওঁলোকে যি আনন্দ বাৰ্তা পাব। আৰু মই পোনে পোনে অন্য এজন ব্যক্তিৰ ওচৰলৈ গৈছোঁ, আচলতে যিটো সময়ত আচলতে আহোম ৰাজত্বৰ সোণালী স্বাক্ষৰ বহনকাৰী চৰাইদেউ, আৰু চৰাইদেউ শেহতীয়াকৈ যদি আমি চাওঁ বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ ধাৱমান হৈছে, প্ৰথমটো প্ৰতিক্ৰিয়া কি হ'ব? খুব ভাল লগা খবৰ, 26 জুলাই আৰু কেইটামান ক্ষণ বাকী আছে, আৰু এই কেইটামান ক্ষণতে আমাৰ চৰাইদেউ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে যিহেতু স্বীকৃতি পাবলৈ গৈ আছে, গতিকে আমি চৰাইদেউবাসী হিচাপে খুব আনন্দ অনুভৱ কৰিছোঁ, গৌৰৱ অনুভৱ কৰিছোঁ। আমি কি ক'ব আৰু সমগ্ৰ বিষয়টো সম্পৰ্কে, যিহেতু নেকি প্ৰতিটো দল সংগঠন চৰাইদেউবাসীয়ে বাবে একত্ৰিতভাৱে লাগি আছে, সজোৰে দাবী উত্থাপন কৰিছিল যে চৰাইদেউক বিশ্ব ঐতিহ্যৰূপে ঘোষণা কৰিব লাগে। আৰু শেহতীয়াকৈ অন্তিমটোখনত আমি উপস্থিত হৈছোঁহি, চৰাইদেউবাসী উপস্থিত হৈছেহি, কি ক'ব? আচলতে আমাৰ কাৰণে, চৰাইদেউবাসীৰ কাৰণে, সমগ্ৰ অসমবাসীৰ কাৰণে এটা খুব গৌৰৱৰ ক্ষণ। ইয়াৰ এই ক্ষণতে আমি ভাৰত চৰকাৰ তথা অসম চৰকাৰলৈ আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিভিন্ন দল সংগঠনৰ প্ৰতিবাদ বা হেঁচাত চৰাইদেউৱে আজি বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে আৰু কিছু সময় ক্ষণৰ পিছতে স্বীকৃতি লাভ কৰিব, তাৰ বাবে আমি গৌৰৱ অনুভৱ কৰিছোঁ। হয় আছিল, এয়া আছিল তেওঁলোকৰ মন্তব্য। এটা কথা ক'ব লাগিব যে বিভিন্ন ৰাইজৰ দাবী, চৰাইদেউবাসীৰ দাবী, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ দাবী, আৰু দাবী আচলতে দাবীক লৈ ইতিমধ্যে ইউনেস্কোৱে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে ঘোষণা কৰিবলৈ আগবাঢ়িছে। আৰু এটা কথা ক'ব লাগিব যে বিগত সময়ত আচলতে ইউনেস্কোৰ অন্যতম এজন সদস্য আচলতে লিম চিং চিয়াঙে ইতিমধ্যে চৰাইদেউত তেওঁ পৰিভ্ৰমণ কৰিছিল, চৰাইদেউ বুকুবাদ যথেষ্ট সমল লৈ গৈছিল, আৰু সমল লৈ যোৱাৰ পাছত পৰৱৰ্তী সময়ত তেওঁ ইউনেস্কোৰ মজিয়াতে আচলতে প্ৰতিবেদন দাখিল কৰিছিল। আৰু দাখিল কৰা প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি ইতিমধ্যে আমি
যদি কওঁ ভাৰতত একৈছ জুলাইৰ পৰা অনুষ্ঠিত হৈ থকা ইতিমধ্যে ইউনেস্কোৰ বিশেষ অধিৱেশনখনে তেওঁলোকে বিশেষ কাৰ্যকৰী ভূমিকা পালন কৰিছে আৰু শেহতীয়াকৈ যদি আমি চাওঁ কালিলৈ দিনটোত আচলতে কালিলৈ সন্ধিয়াৰ হয়তো ইউনেস্কোৰ কৰ্মকৰ্তাই আচলতে চৰাইদেউক বিশ্ব ঐতিহ্যৰূপে ঘোষণা কৰাৰ এটা স্থল আছে আৰু অনতিপলমে আচলতে চৰাইদেউবাসীলৈ আচলতে এটা ভাল খবৰ আহিব আৰু এই ভাল খবৰৰ বাবে অধীৰ অপেক্ষাৰে ৰৈ আছে চৰাইদেউবাসীৰ লগতে চৰাইদেউৰ দল সংগঠনে। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।